আভাৰ হাতত আলাউদ্দিনৰ চাকি, তিনি বছৰত কোটিপতি, মাটি ক্ৰয় কৰি সাজিলে অট্টালিকা, পিতৃ আছিল প্ৰাথমিক পৰ্যায়ৰ শিক্ষক, তিনি বছৰ আগত অসম আৰক্ষীত নিযুক্তি লাভ কৰিছিল আভাই। তিনি বছৰত হোৱা আভাৰ উন্নতি দেখি আপোনাৰ চকু কপালত উঠিব। প্ৰায় 1 কোটি টকা ব্যয় সাপেক্ষে বকুৰ ডাগুৱাপাৰাত আভাজ্যোতি ৰাভাই নিৰ্মাণ কৰি আছে এই বিশাল অট্টালিকাটো। অট্টালিকাটোৰ দীৰ্ঘ 70 ফুট আৰু বহল 40 ফুট। ৰাণী, বন্ধাপাৰা আৰু ডেকাপাৰাত ভূমি থকাৰ কথাও জানিব পৰা গৈছে। অসম চৰকাৰৰ অধীনত সাধাৰণ কৰ্মচাৰী এজনৰ বাবে ইমানখিনি অসম্ভৱ যদিও আভাৰ বাবে আছিল এয়া সম্ভৱ। নকল সোণ জালনোটৰ ঘাটি হৈ পৰিছিল আভাৰ বাবে আলাউদ্দিনৰ চাকি। নগাঁৱৰ খকুৱা আৰক্ষী বিষয়া ৰূপজ্যোতি কলিতাৰো আশীৰ্বাদ লাভ কৰিছিল আভাই। তাৎপৰ্যপূৰ্ণ কথাটো হ'ল, আভাই নগাঁওখনক ইমানেই ভাল পাইছিল যে ঘৰ বনাবলৈ মিস্ত্ৰীও আনিছিল নগাঁৱৰ পৰাই। জোনমণি ৰাভাৰ মৃত্যুৰ সৈতে সাঙুৰ খাই আছে আভাজ্যোতি ৰাভাৰ নাম। ঘৰটো কোনে বনাই আছে? ঘৰটো অভিজ্যোতি ৰাভা বুলি, আভাজ্যোতি ৰাভা, সেনেকে কৈছে। আমি নামটো এনেই হেৰিতহে দেখা পাই আছো, টিভিতহে। আমিতো আৰু সেনেকে দেখাই নাই একদিনো। এই তেতিয়া মানে ৰাতিহে আহি যায়, ৰাতি 1টা বজাত আহে, কেতিয়াবা বোলে 12টাত আহে, 3টা বজাতো আহে, এনেকে আহি থাকে আৰু। গম পাই থাকো আমি এনেকে আহি থাকা। মিস্ত্ৰীকেইটা ক'ৰ পৰা আহিছিলে? নগাঁৱৰ পৰা আহিছে। মিস্ত্ৰী নগাঁৱৰ পৰা আনিছিলে? নগাঁৱৰ। কিমান দিন হ'ল ঘৰটো বনাই থকা? কিমান দিন হৈছে? মানে এই 6 মাহমান হ'ল। হয় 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 হয়। 6 মাহমানৰ পাছতে এইখিনি কৰি ল'ল, ইমান ফটফট মানে কাম কৰিছে আৰু। তাকে কৈছোঁ, এতিয়া 7 তলা বিল্ডিং বনাব। বিল্ডিং বনাই তাৰমানে এই হেৰি তাৰ ক'ৰ ক'ৰ পেৰে বা কি কি বস্তুগিলা এতে লৈ আহিব, থানাৰ পেৰে পুলিচগিলাই থাকিব, কিবা কিবি এনেকৈ সুধে কৈছে আৰু। এই যোনটো মানে মাটি বিকিছে সিটোৱে কৈছে, আমাৰ মালিকে বোলে কৈছে এনেকৈ। বকুৰ পৰা মণিমালা ডেকাৰ ৰিপৰ্ট, টাইম 8।